নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পস্থলী পৰিদৰ্শনৰ বাবে উপস্থিত হৈছিল কেন্দ্ৰীয় শক্তি নবীকৰণ মন্ত্ৰী ৰাজকুমাৰ সিং। আৰু সেই ভ্ৰমণকালতে তেওঁ এটা মন্তব্য প্ৰদান কৰিলে যে অহা ছয় মাহৰ ভিতৰতে কাৰ্যক্ষম হৈ উঠিব NHPC। লগতে তেওঁ ক'লে পূৰ্বে হোৱা ভূমিস্খলনৰ বাবে পাহাৰক সুৰক্ষা প্ৰদান কৰাৰ ক্ষেত্ৰত গাৰ্ডৱাল পৰ্যন্ত নিৰ্মাণ কৰি দিয়া হ'ব। हमारे यहाँ थोड़ा सा हाइड्रो शुरू हुआ, उसमें ये नारेबाजी शुरू हो गई, उसके कारण 6-7 साल डिले हुआ। तो हमको लगता है कि अभी लगेगा 6 महीना, साल भर और लगेगा 6 महीना। কিন্তু কেন্দ্রীয় মন্ত্রীগুলির এই ঘোষণার পিছতেই জাঙুর খাই উঠিছে রাজ্যের দল সংগঠন। সদৌ অসম ছাত্র সন্থার তরফের কোয়া হয়েছে যে নামনিবাসীর জীবন সুরক্ষার প্রতি দৃষ্টি রাখি NHPCৰ কাম বন্ধ রাখবে। NHPCৰ যিখিনি অবশিষ্ট কাম কাজ আছে সেইখিনি কাম কাজ অনতিপলমে বন্ধ কৰক আৰু ৰাইজৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তা সুনিশ্চিত নোহোৱালৈকে বিদ্যুৎ উৎপাদন বন্ধ ৰাখক, সেই কথা স্পষ্টভাৱে পুনৰবাৰ আমি জনাই দিব বিচাৰিছোঁ। ইফালে সৰব হৈ পৰিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ ACYCPৰ তৰফৰ পৰা কোৱা হৈছে যে এতিয়া প্ৰকৃতি ৰুষ্ট হৈ পৰিছে, যাৰ বাবে সঘনাই তাৰ অঘটনবোৰ হৈ আছে। যদি কাম বন্ধ নহয় আগন্তুক দিনত অঘটন হয়তো অধিক বৃদ্ধি পাব পাৰে। আপোনালোকে আচলতে প্ৰকৃতিৰ ৰূপত পৰিছে। আজি 3 বছৰে আপোনালোকে দেখি আহিছে যে বিভিন্ন সময়ত প্ৰকৃতি ৰুষ্ট হৈছে। যেতিয়া পানী আহে তেতিয়া নদীখন বৃদ্ধি হৈ যায়, জলস্তৰ বৃদ্ধি হৈ যায়। যেতিয়া খৰালি কাল আহিলে নদীখন সম্পূৰ্ণৰূপে শুকাই গ'ল, এটা সভ্যতা সংস্কৃতি সম্পূৰ্ণৰূপে নস্বাদ হৈ গ'ল। তাতে থকা যিবিলাক মাছ, হাজাৰ হাজাৰ লক্ষ লক্ষ মাছ মৃত্যুমুখত পৰিলে, তাতে থকা জৈৱ বৈচিত্ৰ শিহু, এই শিহু আচলতে তাতে মৃত্যু হ'ল। গতিকে এই কথাবিলাকৰ ক্ষেত্ৰত কিন্তু আমি এই চৰকাৰখন সম্পূৰ্ণৰূপে নিৰ্বাহ। ৰাইজৰ দলৰ বিধায়ক অখিল গগৈও সৰব হৈ পৰিল। তেওঁ ক'লে এই নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পই বহুকেইটা অঘটন ইতিমধ্যে ঘটাইছে। এই প্ৰকল্পটো ভাঙি পেলাব লাগে, নহ'লে কাৰ্যক্ষম হৈ উঠাৰ পাছত ই অধিক ভয়ংকৰ অৱস্থা কৰিব পাৰে মানুহক। সেইকাৰণে আমি দাবী উত্থাপন কৰিছো যে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ নিৰ্মাণৰ কাম সম্পূৰ্ণৰূপে বন্ধ কৰা হওক আৰু এই প্ৰকল্পটো ভাঙি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰা হওক। এনেদৰে এতিয়া কেন্দ্ৰীয় শক্তি নবীকৰণ মন্ত্ৰী ৰাজকুমাৰ সিঙৰ এটা বক্তব্যই ৰাজ্যত আকৌ তুমুল প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে। নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ কাৰ্যক্ষমতাক লৈ এতিয়া স্বাভাৱিকতে প্ৰশ্ন উত্থাপন হৈছে। আগন্তুক 6 মাহৰ ভিতৰতে ই কাৰ্যক্ষম হৈ উঠিব বুলি কোৱাৰ পাছতেই এনেধৰণৰ বিভিন্ন বিস্ফোৰক ভাষ্য সন্মুখলৈ আহিছে। পৰৱৰ্তী সময়ত এই বিষয়টোৰ ক্ষেত্ৰত আৰু কি কি মন্তব্য আহে আমি আপোনালোকৰ বাবে আগবঢ়াই থাকিম।